নমস্কাৰ বন্ধুসকল আজি আমি এটা গুৰুত্বপূৰ্ণ বিষয় লৈ পেলাই আপোনালোকৰ ওচৰলৈ আহিছোঁ যোনটো বৰ্তমান ভাৰত তথা উত্তৰ পূৰ্বাঞ্চলতে অতিকৈ এটা চেঞ্চিটিভ ইছ্যু হৈ আহিছে যোনটো হৈছে দ্য চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল 2016 অৰ্থাৎ নাগৰিক সংশোধনী বিল 2016 যাৰ জৰিয়তে আমাৰ 1955 চনৰ যিখন নাগৰিক আইন আছে তাত কিছু সাল সলনি কৰিব বিচাৰিছে প্ৰথমতে আমি জানিব লাগিব যে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিলখন আচলতে কি হয় ইয়াৰ বিষয়ে লৈ পেলাই বহুতো ধনাত্মক ঋণাত্মক কথা মিডিয়াত আহি আছে কিন্তু আমি তাৰ বিষয়ে একো কথা পাতিবলৈ নাযাওঁ আমি প্ৰথম বিলখন কি হয় তাৰ বিষয়েহে জানিবলৈ ওলাইছোঁ এই বিলখনৰ জৰিয়তে আমাৰ যিখন 1955 চনৰ নাগৰিক আইন আছে তাত সাল সলনি কৰিব বিচাৰিছে তাত মূল সাল সলনি কৰিব বিচাৰিছে সেই দুটা হৈছে এটা হৈছে যিসকল আমাৰ ইলিগেল মাইগ্ৰেণ্ট বা অবৈধ অনুপ্ৰৱেশকাৰী সেইসকলক লৈ পেলাই এটা সাল সলনি কৰিব বিচাৰিছে আৰু দ্বিতীয় হৈছে যিখিনি আমাৰ OCI ইয়ানি মানে হৈছে অভাৰচিজ চিটিজেনশ্বিপ অফ ইণ্ডিয়া তেওঁলোকক লৈ পেলাই কিছু নতুন আইন বলবৎ কৰিব বিচাৰিছে প্ৰথমতে আমি জানি লওঁ যে আচলতে আমাৰ ভাৰতৰ নাগৰিকত্ব কিদৰে পাব পাৰি ভাৰতৰ নাগৰিকত্ব তিনি ধৰণে পাব পাৰি এটা হ'ল যে তেওঁ যদি কোনোবাই জন্মসূত্ৰে ভাৰতৰ নাগৰিকত্ব পাব পাৰে মানে ভাৰতত যদি জন্মগ্ৰহণ কৰিছে দ্বিতীয় হৈছে বংশোদ্ভৱভাৱে যদি কোনোবা ভাৰতৰ নাগৰিকৰ মানে যদি আমাৰ পেৰেণ্টছ বা আমাৰ মা দেউতা যদি ভাৰতৰ বাসিন্দা হয় তেতিয়াহ'লে মই যদি তেওঁলোকৰ সন্তান হিচাপে মই ভাৰতৰ নাগৰিকত্ব পাম আৰু তৃতীয়তে হৈছে এটা সময় এটা লিমিটেড টাইম পিৰিয়ডৰ ভিতৰত যদি মই ভাৰতত আছোঁ তেতিয়াহ'লে মই ভাৰতৰ নাগৰিকত্ব পাম আগতে ইয়াৰ বহুত বেলেগ বেলেগ সময় আছিলে এতিয়া 7 বছৰ কৰা হ'ল 7 বছৰ যদি ভাৰতত থাকে আৰু লগতে যদি তেওঁ ইয়াত কিবা স্থায়ী সম্পত্তি কিনি লয় তেতিয়াহ'লে ভাৰতৰ নাগৰিকত্ব পাব এতিয়া আমি দ্বিতীয়তে জানি ল'ব লাগিব যে আচলতে অবৈধ অনুপ্ৰৱেশকাৰী কোনসকল অবৈধ অনুপ্ৰৱেশকাৰী সেইসকল লোক যিসকলে কোনো যাৱতীয় নথিপত্ৰ যেনেকৈ পাছপৰ্ট আদি নোলোৱাকৈ ভাৰতলৈ আহিছে আৰু ভাৰতত বসবাস কৰি আছে তেওঁলোক হ'ব আৰু দ্বিতীয়তে হ'ব সেইসকল যিসকলে যাৱতীয় নথিপত্ৰ লৈ আহিছিলে ভাৰতলৈ কিন্তু তেওঁলোকে সেই নথিপত্ৰ যি ন্যায়ত আছে সেই উকলি যোৱাৰ পিছতো ভাৰত পৰিত্যাগ কৰা নাই আৰু তেওঁলোক ভাৰততে বসবাস কৰি আছে এতিয়া আমি জানিব লাগিব যে তেওঁলোকৰ ওপৰত আচলতে চৰকাৰে কি কি ব্যৱস্থা ল'ব পাৰে চৰকাৰে তেওঁলোকৰ ওপৰত ব্যৱস্থা ল'ব পাৰে প্ৰথম তেওঁলোকক জেল হাজোতলৈ প্ৰেৰণ কৰিব পাৰে বা তেওঁলোকক ভাৰতৰ যি ভৌগোলিক পৰিসীমা তাৰ পৰা বিতাড়িত কৰিব পাৰে কিন্তু এতিয়া যি আমাৰ এই চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিলখন আহিছে তাৰ জৰিয়তে কেইটামান সাল সলনি কৰিব বিচাৰিছে সাল সলনিকেইটা এনেধৰণৰ হৈছে যে ছেপ্টেম্বৰ 2015 আৰু জুলাই 2016 দুখন অধিসূচনা জাৰি কৰিলে যাৰ জৰিয়তে কিছুসংখ্যক ইমিগ্ৰেণ্ট মাইগ্ৰেণ্ট বা অবৈধ অনুপ্ৰৱেশকাৰীক ভাৰতত থাকিবলৈ দিয়া সুবিধা দিয়া হৈছে সেইসকল কোনসকল যিসকল পাকিস্তান বাংলাদেশ আৰু আফগানিস্তানৰ পৰা বিতাড়িত হৈ অহা সংখ্যালঘু যেনে আপোনাৰ আছে সেই ছটা হৈছে হিন্দু জৈন শিখ পলাচী খ্ৰীষ্টান আৰু বৌদ্ধিষ্ট এই ছটা জনগোষ্ঠীক তেওঁলোকে তাৰ পৰা বিতাড়িত হৈ আহিছে তো তেওঁলোকে কোনো কাগজ পত্ৰ নোহোৱাকৈ অৰ্থাৎ পাছপৰ্ট আদি নোহোৱাকৈ যদি তেওঁলোক আহিছে কেতিয়াৰ ভিতৰত 2014 31 ডিচেম্বৰৰ আগত বা সেইদিনালৈকে যদি আহিছে তেওঁলোকক কোনো কাগজ পত্ৰৰ প্ৰয়োজন নোহোৱাকৈ তেওঁলোকে ভাৰতত বসবাস কৰিব পাৰিব তেওঁলোকক কোনো জেল হাজোতলৈও প্ৰেৰণ কৰিব নোৱাৰিব বা তেওঁলোকক ভাৰতৰ পৰা বিতাড়িত কৰিব পৰা নাযাব ইয়াৰ পৰিৱৰ্তে তেওঁলোকক ভাৰতৰ নাগৰিকত্ব প্ৰদান কৰা হ'ব দ্বিতীয় এটা অধিসূচনা আহিছে কি যে যিসকল আমাৰ অভাৰচিজ কাৰ্ড হোল্ডাৰ মানে OCI যাৰ বংশোদ্ভৱ ভাৰতৰ হয় কিন্তু তেওঁলোকে কিবা কাৰণত ভাৰতৰ বাহিৰলৈ গুচি গ'ল গৈ তাৰ নাগৰিকত্ব ল'লে কিন্তু তেওঁলোকৰ যিসকল ল'ৰা ছোৱালী তেওঁলোকে ভাৰতৰ বাই ডিফল্ট চিটিজেনশ্বিপ পায় চিটিজেনশ্বিপ পাই তেওঁলোকে ইয়াত আহি পেলাই পাছপৰ্ট বা ভিজা নোহোৱাকৈও ভাৰতত আহি নিজৰ কাম কৰিব পাৰে এতিয়া তেওঁলোকলৈ এটা নতুন আইন প্ৰণয়ন কৰা হৈছে সেইটো হৈছে কি যে তেওঁলোকে যদি কিবা আইন বহিৰ্ভূত কাম কৰে তেতিয়াহ'লে তেওঁলোকক যিটো OCI হ'ব সেইটো কেঞ্চেল কৰা হ'ব এতিয়া কথা হ'ল যে ইয়াত এই বিষয়ে ভালকৈ লিখা নাইকিয়া যে তেওঁলোকে কি ভুল কৰিলে তেওঁলোকক আচলতে ভাৰতৰ পৰা বিতাড়িত কৰিব পাৰে কোনোবাই যদি নো পাৰ্কিঙৰ গাড়ীখন থ'লে তেতিয়াও তেওঁলোকক কি বিতাড়িত কৰিব পাৰিব নেকি বা তেওঁলোকে কাৰোবাক মাৰ্ডাৰ আদি ডাঙৰ কিবা ভুল কৰিলেহে বিতাড়িত কৰিব পাৰিব সেই বিষয়ে একো কোৱা হোৱা নাই দ্বিতীয় হ'ল এই বিলখনে আমাৰ সংবিধানত কিবা সংবিধান বহিৰ্ভূত কাম কৰিছে নেকি হয় এতিয়া আমাৰ যিটো সংবিধানৰ 14 নম্বৰ আৰ্টিকল তাত লিখা আছে সমতা মানে ইয়াত কোনো ভাৰতখন যিহেতু এখন ধৰ্মনিৰপেক্ষ দেশ ইয়াত কোনো হিন্দু মুছলিম শিখ ইছাই আদি এনেকৈ আমাক ধৰ্মভাৱে ভাগ কৰা হোৱা নাই
এতিয়া যিখন নতুন বিল তাত মুসলিমসকল বা তেনেকৈ আমাৰ যিখিনি বেলেগ ধৰ্মৰ মানুহ আছে তেওঁলোকৰ বিষয়ে একো লিখা হোৱা নাই অকল এই যি ছটা ছয় জনগোষ্ঠী তেওঁ বা মানে ছটা যদি বাহিৰৰ পৰা অহা গোষ্ঠী তেওঁলোকৰ ওপৰতহে কোৱা হৈছে এই যোনটো আমাৰ 14 নম্বৰ আৰ্টিকল এইখনক আমি দেখিছোঁ এই বিলখনে ডাইৰেক্ট মানে নাই মনা এই বিলখনৰ যোনটো আমাৰ সমতাৰ কথাটো ইয়াত ফুটি উঠা নাই গতিকে এই বিলখনে বহুতো ধনাত্মক ঋণাত্মক দিশ আছে তাৰ বিষয়ে আমি এতিয়া ক'বলৈ নাযাওঁ কিন্তু বৰ্তমান আপোনালোকক আমি এই জাষ্ট যিখিনি আমি বিলখনে কি কি কৰিব বিচাৰিছে সেইখিনিহে আপোনালোকক জনাই ল'লোঁ ভৱিষ্যতে ইয়াৰ ধনাত্মক আৰু ঋণাত্মক দিশখিনিৰ ওপৰত আমি আৰু বহুতো ভিডিঅ' লৈ আহিম বা ইয়াত আৰু কি কি কৰিবলগীয়া আছে সেইখিনি বিষয় লৈ আনিম গভৰ্ণমেণ্টৰ কি ষ্টেণ্ড হ'ব লাগে তাৰ বিষয়ে লৈ আনিম বা আমাৰ যিসকল লোকে ইমান আন্দোলন কৰি আছে তেওঁলোকে কি ভুল কৰিছে বা তেওঁলোকে কি শুদ্ধ কৰিছে তাৰ ওপৰতো আমি বহুত কথা আপোনালোকক ক'বলৈ আছে কিন্তু বৰ্তমানলৈকে আমি এই বিলখনৰ বিষয়ে আপোনালোকক এটা থুলমূল জাননীহে দি লৈছোঁ ধন্যবাদ।